খালাত এয়া আমাৰ নাট্য আৰম্ভ ৰাজমুখী থিয়েটাৰ নৱম বৰ্ষত আমি ভৰি দিলে গতিকে আজি আমাৰ প্ৰথম নিকাৰ নাটক বকুল বনৰ পক্ষী ৰঞ্জিত কুমাৰ দত্তদেৱৰ তো আপোনালোকে বহুতে কৈ আছিল যে ৰাজমুখী থিয়েটাৰৰ ভিডিঅ' দিব দাদা ৰাজমুখী থিয়েটাৰৰ ভিডিঅ' দিব আৰু বহুত দিন গেপ হৈ গ'ল মই থিয়েটাৰৰ ভিডিঅ' দিয়াই নাই বহুতে সুধিও আছে দাদা থিয়েটাৰৰ ভিডিঅ' আন নিদিয়ে নেকি কিয় নিদিয়া কৰিলে তো আজি গৈ আছো ৰাজমুখী থিয়েটাৰলৈ মানে আজি ৰাজমুখী থিয়েটাৰৰ অপেনিং পেণ্ডেল হয় তো প্ৰথম নিশা আৰু এয়া মোৰ লগত আছে আমাৰ জানু মানে নীল বুলি কওঁ ইয়াৰো এটা চেনেল আছে চেনেলটোৰ নাম হ'ল গাঁৱলীয়া ভাই তলত দেখি ডিছক্ৰিপশ্যনত লিংকটো আছে অলপ চাই ল'ব তো ইয়াত দেখাও পাব গাঁৱলীয়া ভাইক আমাৰ তো যি কি নহওক বাৰু এনেকৈ এতিয়া গৈ আছো গাঁৱলীয়া ভাই আৰু মই লগ লাগি নাট্যনগৰী পাঠশালালৈ বুলি কাৰণ তাত আছে ৰাজমুখী থিয়েটাৰৰ আখৰা গৃহ আৰু তাতেই মানে অপেনিং পেণ্ডেল হয় বজালী কলেজৰ সন্মুখত তো বনগাঁৱত আখৰা গৃহ এইফালে বজালী কলেজৰ সন্মুখত তাত অপেনিং হয় তো এতিয়া গৈ আছো এইফালে জানো ভাই আৰু মই তো বলক এতিয়া পুৰা একদম ৰাজমুখী থিয়েটাৰৰ অপেনিং পেণ্ডেললৈ বুলি আৰু ফাইনেলি আহিবলৈ বজালী কলেজ ফিল্ড ইয়াতে চলি আছে ৰাজমুখী থিয়েটাৰ মানে আজিৰ পৰা অপেনিং ইয়াতে মানে তো এনেকৈ পুৰা একদম সোমাই গ'লো ৰাজমুখী থিয়েটাৰৰ ভিতৰলৈ বুলি আৰু এইফালে আছে ৰাজমুখী থিয়েটাৰ মানে আজি অপেনিং পেণ্ডেল তো অপেনিং পেণ্ডেল চাই পোৱা নাছিলোঁ ৰাজমুখী থিয়েটাৰটো বহুত বেছি চাইছোঁ তো এতিয়া গৈ আছোঁ ভিতৰলৈ পুৰা একদম ৰাজমুখী থিয়েটাৰৰ মানে অপেনিং পেণ্ডেল চাবলৈ তো এতিয়া বলকচোন কি হ'লে চাওঁ ভিতৰত দেখি যায় কিনে আৰু আমি দূৰৰ পৰা আহিলোঁ না অকণমান দেৰি হৈ গ'ল তো ইয়াতে মানে এনেকৈ মঞ্চত উঠিয়ে গ'ল মানে যদিও নাটক আৰম্ভ হোৱা নাই কিবা কিবি অপেনিং কৰি আছে মানে ফিটা ফিটা কাটিলে এতিয়া কিবা কিবি কৈ আছে আৰু দুআষাৰ ৰাজমুখী থিয়েটাৰৰ বিষয়ে মন তই নাকান্দিবি এনেধৰণৰ বহুত নাটক কৰিছোঁ আপোনালোকৰ পৰা বহুত মৰম পাইছোঁ আশীৰ্বাদ পাইছোঁ আৰু ইয়াকে কামনা কৰিছোঁ আজিৰ দিনটোত আপোনালোকে ভুল ভ্ৰান্তি হোৱাটো স্বাভাৱিক আমাৰ যিহেতু আজি প্ৰথম আপোনালোকৰ আগত অভিনয় কৰি দেখুৱাম সংলাপ কম গতিকে আপোনালোকৰ পৰাই প্ৰথম আৰম্ভণি আপোনালোকে আশীৰ্বাদ কৰিব যিমান পাৰে আমাক মৰম দিব আশীৰ্বাদ কৰিব তাৰেই কামনা কৰিছোঁ ধন্যবাদ এনেকৈ পুৰা একদম অপেনিং হৈ গ'ল ৰাজমুখী থিয়েটাৰ সেইফালে যদি একদম অপেনিং কৰিব লাগে আমাৰ অপেনিং যেতিয়া আছে তেতিয়া ভিতৰফালে ঘূৰিছোঁ তো চাওঁ কখন যদি আছে কাটি ল'ব পাৰোঁ নে নাই আজি আজি মানে আৰম্ভ হ'ব না অলপমান দিগদাৰ হৈছে পাঠশালাত এয়া আমাৰ নাট্য আৰম্ভ ৰাজমুখী থিয়েটাৰৰ নৱম বৰ্ষত আমি ভৰি দিলে গতিকে আজি আমাৰ প্ৰথম নিকাৰ নাটক বকুল বনৰ পক্ষী ৰঞ্জিত কুমাৰ দত্তদেৱৰ আৰু ৰাজেশ মিয়াদেৱে পৰিচালনা কৰিছে গতিকে খুব সুন্দৰ নাটক এখন দিবলৈ মানে নাট্যকাৰে চেষ্টা কৰিছে আমিও চেষ্টা কৰি আছোঁ এতিয়া দৰ্শকে কি কয় দৰ্শকৰ পৰা বিচাৰিছোঁ আমাৰ মৰমৰ আশীৰ্বাদ বিচাৰিছোঁ দৰ্শকৰ পৰা ইয়াৰ পৰাই আমি যিহেতু গোটেই অসমলৈ যাত্ৰা কৰিম গতিকে ইয়াতে ভুল ক্ৰতিসমূহ সামৰি ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিম দৰ্শকে আমাক তাতে মানে গঠনমূলক সমালোচনাৰে আঙুলিয়াই দিয়ে গতিকে তাৰে আশা কৰিছোঁ অলপ ভয় শংকা আছে নাৰ্ভাছনেছ আছে প্ৰথম দিনাৰ নাটক যিহেতু ইমানখিনি ইমান সমূহ দৰ্শকৰ আগত কৰিবলৈ আগবাঢ়িছোঁ তাতে নাট্যনগৰী পাঠশালা নিচিনা জেগাত খুব ভাল লাগিছে অতিশয় আনন্দিত আৰু পুৰা সম্পূৰ্ণ উৎকণ্ঠিত মানে মানে দাদা আপুনি তো প্ৰতিবাৰ বহুত নাটক কৰিছে বেলেগ বেলেগ থিয়েটাৰত আছে বেলেগ বেলেগ নাটক কৰিছে এনে এইবাৰ ফিলটো কেনেকুৱা মানে আপোনাক এবাৰ দেখিছিলোঁ বাউলি মোৰ প্ৰিয় নাটকখনত বহুত বেছি ছুপাৰ হিট হৈছিল তো এইবাৰ কেনেকুৱা আপোনাৰ ৰাজমুখীত এইবাৰো আশা কৰিছোঁ বহুত এইবাৰ তিনিখন বিশিষ্ট মানে নাট্যকাৰৰ তিনিখন নাটক বকুল বনৰ পক্ষী ৰঞ্জিত কুমাৰ দত্তদেৱৰ আৰু এখন মহাৰণৰ বলীয়া ঘোঁৰা যিখন ৰাজমুখী থিয়েটাৰ ব্যয়বহুল প্ৰযোজনা তাতো বহু বিভিন্ন মানে বেলেগ ধৰণৰ চৰিত্ৰ এটা কৰিছোঁ তাৰপিছত বধ অভিজিৎ ভট্টাচাৰ্যদেৱ আৰু আটাইকেইখন নাটক পৰিচালনা কৰিছে আমাৰ বিশিষ্ট পৰিচালক বোলছবি পৰিচালক নাট্য ধৰ্মমানৰ পৰিচালক ৰাজেশ ভূঞাদেৱে গতিকে খুব সুন্দৰকৈ পৰিচালনা কৰিছে আৰু আমাৰ অভিনেতা অভিনেত্ৰী আৰু এইবাৰ ৰাজমুখতো বিশেষকৈ বহুত বৰ্ষৰ পাছত মানে বলিষ্ঠ অভিনেতা অভিনেত্ৰীৰ একে সমাহাৰ ঘটিছে চিন্ময় কটকী কবিতা চুতীয়া গুঞ্জন ভৰদ্বাজ আছে শ্ৰীমন্ত মাধৱ দত্ত আছে সুমন ভৰদ্বাজ এনেকৈ নপুৰণি বহুত শিল্পী গতিকে গোটেইখিনিৰ লগত কাম কৰি এটা বেলেগ এটা অনুভৱ হৈছে গতিকে এইবাৰ ভাবিছোঁ যোৱা বৰ্ষতকৈ যিমান যিকেইটা বৰ্ষ তাতকৈও বেছি খুব কিবা এটা ভাল ৰিজাল্ট পাম বুলি আশা কৰিছোঁ তো আমারও বহুত বেশি শুভেচ্ছা থাকিল আপনার প্রসেনজিৎ দাক লগ পালো আৰু বহুত মানে আপনার নাটক চাইছো যেনেকে যাবারও আপনার ক্যাপ্টেন অবিনাশ হিসাবে আপনার মানে ইতিহাস মঞ্চত দেখেছিল এবার মহারণর বলিয়া গুহা আমি নিজে দেখব বাবা মই নলবাৰী ৰাসত চাইছিলো শেষৰ দিনা তাকো থাৰ্ডছো আপোনাৰ লগে কিবা থেংক ইউ মোৰ লগত আছে আমাৰ মানে প্ৰসেনজিৎ দাৰ সহধৰ্মিনী নিৰ্মালী বা তো এইবাৰ আপোনাক নাটকৰ মঞ্চত দেখা নাপালো যে এইবাৰ মই আচলতে অকণমান বেলেগ হেঙুলত দেখিছিলো তিনিটা হেঙুলত দেখিছিলো
বহুত থিয়েটারত নৃত্য নাটিকা চলি আছে, তো থিয়েটারবোৰ বেছিভাগ মিডিল নাইট চোৱা যায় না আজিকালি, তো নৃত্য নাটিকা দেখাই নাপাওঁ, কিন্তু চাই ভাল লাগে দিয়ক, এইফালে চলি আছে পুৰা একদম। এতিয়া পুৰা একদম নাটক আৰম্ভ হৈছে, মানে নৃত্য নাটিকা শেষ হ'ল, এতিয়া নাটক চলি আছে, বাট আমি মানে ফকাছ কৰাৰ কাৰণে ভাগা বিচাৰিব নোৱাৰা, এইফালে গেলাৰী আছে, গেলাৰী বাৰু ভালদৰে ফকাছ আছো, তো চাওঁ ইয়াতে ফকাছ ল'ব পাৰিছে নাই, তো এইফালে বক্সটো আছে ৰ'ব, বম চাওঁ গাইজ, একদম নাটক আৰম্ভ হৈছে। ৰাজমুগুৰ থিয়েটাৰ আৰু আজি নাটকখনৰ নাম হৈছে বকুল বনৰ পক্ষী, তো আজি মানে প্ৰথম দিনা না ফাৰ্ষ্ট ডে'ৰ ফাৰ্ষ্ট নাটক হয় বকুল বনৰ পক্ষী, আৰু আজিৰ পৰা মানে ৰাজমুগুৰ থিয়েটাৰ ওলাই গ'ল গোটেই অসমলৈ বুলি, মানে গোটেই অসমৰ বিভিন্ন জেগাত পেণ্ডেল কৰিব 2024-25 নাট্যবৰ্ষত, আৰু আপোনালোকে আশীৰ্বাদ কৰিব। চলি আছে আৰু চলি থাকিব, কিন্তু আমাৰ ঘৰ যিহেতু ইয়াৰ পৰা দূৰ আছে, তাৰ পিছত একদম ওলাই যাওঁ ৰাজনগৰ থিয়েটাৰৰ পৰা, মানে এইফালে ৰাজনগৰ থিয়েটাৰটো চলি আছে, আৰু এইফালে চকচোন বা গাইছ অলপ জেগা নাই ৰাজনগৰ থিয়েটাৰ, মানে এতিয়া ওলাই যাওঁ আৰু ইয়াৰ পৰা যিহেতু ঘৰ দূৰ আছে। আৰু এনেকৈ টাটা বাই বাই দি দিলোঁ ৰাজমুগুৰ থিয়েটাৰক, মানে বিদায়টো ল'বই লাগিব, কাৰণ প্ৰায় 10 বাজি গ'ল, তো মানে এনেকৈ 11-12 বাজি যাব আজি মানে নাটক শেষ হোৱালৈকে, তো ইয়াৰ পৰা যাওঁ নলবাৰী ফালে পেণ্ডেল আছে, তো তেতিয়া যাম, মানে আকৌ ৰাজমুগুৰ থিয়েটাৰ চাম, নলবাৰী ফালে পেণ্ডেল এনেও আছে ৰাজমুগুৰ থিয়েটাৰৰ, তো এতিয়া যাওঁ পুৰা একদম ঘৰৰ ফালে। তো এনেকৈ পুৰা একদম ৰাজমুগুৰ থিয়েটাৰৰ ভিডিঅ' চাই মানে এই থিয়েটাৰ চাই কিনে ওলালোঁ, তো ৰাজমুগুৰ থিয়েটাৰ বাৰু অকণমান চালোঁ, তো মানে নলবাৰী ফালে পেণ্ডেল আছে ন, তো নলবাৰী ফালে পেণ্ডেল থাকিলে পুনৰ চাম, পুনৰ ভিডিঅ' বনাব চেষ্টা কৰিম আজি এনে অকণমান। আৰু বহুতে কিজনী ভাবিছে যে গুঞ্জন দাহঁতৰ বাইক কিয় নললোঁ বা বাকী এক্ট্ৰেছখিনিৰ বাইক কিয় নললোঁ, তো মানে আমি তাৰাতাৰিকৈ আহিছোঁ, অকণমান দেৰি হৈ গৈছে, তো মানে নাটক আৰম্ভ হোৱাৰ সময় হৈছে না, তো সেইবাবে বাকীখিনিৰ বাইক লোৱা নহ'ল, কিন্তু আপোনালোকক কথা দিলোঁ পিছলৈকে নিশ্চয় বাকীকেইটাৰ বাইক লৈ কিনে ভিডিঅ' বনাব চেষ্টা কৰিম, মানে আমাৰ নলবাৰীত আছে না ৰাজমুকুত, তো তেতিয়া গোটেইবোৰৰ বাইক ল'ম আৰু, তো আজি বাই বাই দিলোঁ এনেকৈ ৰাজমুকুত থিয়েটাৰক, কাৰণ ইয়াৰ পৰা দূৰ আছে না ঘৰ, তো যাব লাগিব, প্ৰায় 10 বাজি গ'ল। আৰু এনেকৈ পাঠশালাৰ পৰা পুৰা একদম আহি পালোঁ ৰাজমুকুত থিয়েটাৰৰ অপেনিং চাই, আৰু আহি কি দেখা পালোঁ চাওক, এইফালে ৰাজধানী থিয়েটাৰ, আমাৰ ৰাজধানী থিয়েটাৰৰ পেণ্ডেল আছে, আমাৰ এই মানে
কুমরি কাটা তো তার কারণে ট্রাক আইসি কিন্তু কমিটি ফোন দিছি পড়া নাই বলে তোর তো এইটা রখি দেখবা লাগাইছে তাক কেন আই কিনে ট্রাক খানি মাছ রাস্তা রখি আছে এইটা কত যাবো এটা মানে বেন্ডেল তো লইছি তো যে কি নহক এটা পুরো একদম সর্বাধিক আমার মানে এ রাজধানী না তো আইয়েছে অতি রাজধানীর ভিডিও দিয়ে তো অসারতে আছে রাজধানী কেন প্যান্ডেল মানে।